হেল্ল' উৎপল চাওক ট্ৰেডিংটো ট্ৰেডিং যিহেতু এটা বৈধ গতিকে ট্ৰেডিং কৰাত একো সুবিধা নাই কিন্তু ট্ৰেডিঙৰ নামত আচলতে একাংশ লোকক প্ৰবঞ্চনা কৰাটো অবৈধ আৰু ট্ৰেডিঙৰ ক্ষেত্ৰত দেখা পোৱা গৈছিল সেয়া দীপাংকৰ বৰ্মনেই হওক সেয়া চুমি বৰাই হওক বিশাল ফুকনেই হওক তেওঁলোকে ট্ৰেডিঙৰ নামত যিখিনি কাম কৰিলে সেই কৰা কামখিনিয়ে আচলতে ক'ৰবাত নহয় ক'ৰবাত আজিৰ তাৰিখত সেই গোটেই কথাখিনি এন ডি টুৱেণ্টি ফ'ৰত যেতিয়া সম্প্ৰচাৰ হৈছিল আৰু তাৰ পিছৰ পৰা এন ডি টুৱেণ্টি ফ'ৰৰ পৰা আৰম্ভ হোৱা এই অভিযান আজি চি বি আইয়ে অসমৰ অসমৰ মাটিত ভৰি দি তেওঁলোকে দুটাকৈ স্থানত চি বি আই অভিযান আৰম্ভ কৰিছে এই যিটো দীঘলীয়া প্ৰক্ৰিয়াটো দেখা পোৱা গ'ল যে আজিৰ তাৰিখত আঠত্ৰিছ কোটি টকা এটাৰ হিচাপ আৰক্ষীয়ে মিলাব পৰা নাই সেই আঠত্ৰিছ কোটি টকাটো চুমি বৰাৰ চুমি বৰাৰ যি আঠত্ৰিছ কোটি টকা এটাৰ হিচাপ মিলা নাই সেই পইচাখিনি ক'লৈ গ'ল আৰু এই কথাখিনি এনেধৰণে প্ৰতিজন লোকৰে দীপাংকৰ বৰ্মনৰ আজিৰ তাৰিখলৈকে কিমান টকা তেওঁলোকে লেনদেন কৰিলে সেই কথাটো স্পষ্ট কৰিব পৰা নাই অসম আৰক্ষীয়ে কিমান টকাৰ আচলতে তেওঁলোকৰ লেনদেন হৈছিল যিখিনি বিধিগত লেনদেন একাউণ্টত হৈছিল সেইখিনি স্পষ্ট হৈ আছে কিন্তু বিধি বৰ্হীভূতভাৱে হোৱা লেনদেনৰ তথ্যখিনি এতিয়ালৈকে আজিলৈকে নাপালে গতিকে এতিয়া গোচৰটো ইতিমধ্যে হেণ্ডঅভাৰ হৈছে হেণ্ডঅভাৰ হোৱা সময়লৈকে তেওঁলোকে যিহেতু সেই কথাখিনি অসম আৰক্ষীয়ে নোৱাৰিলে গতিকে এনেকুৱা কিছুমান টেকনিকেল কামৰ বাবে অসম আৰক্ষী সৰ্বস্তৰত তেওঁলোক সুবিধাজনক নহয় সেয়েহে চি বি আইলৈ দিয়া হ'ল গতিকে চি বি আইৰ লগত কেইবাটাও উইং আছে সেইটো চেণ্ট্ৰেল বৰ্ড অৱ ডাইৰেক্ট টেক্সেই হওক সেয়া ই ডি হওক সেয়া চি বি আই হওক বা তেওঁলোকৰ আয়কৰ বিভাগ চাৰিওটা বিভাগ সংযুক্তভাৱে এই গোচৰকেইটা তেওঁলোকে মনিটৰিং কৰিব যদিও চি বি আই সম্পূৰ্ণৰূপে সকলো আগবঢ়াই লৈ যাব চি বি আইক সহায় কৰিবলৈ সেই চি বি টি ডি চেণ্ট্ৰেল বৰ্ড অফ ডাইৰেক্ট টেক্স ইনকাম টেক্স আৰু ইতিমধ্যে ই ডিক সহযোগিতা কৰিবলৈ গৃহ বিভাগৰ পৰা নিৰ্দেশ দিয়া হ'ল যে গৃহ বিভাগৰ সেই নিৰ্দেশৰ ওপৰত ভিত্তি কৰি ইতিমধ্যে অসমৰ ডি জি পি গৰাকীয়ে কৈ তেওঁলোকৰ আটাইকেইগৰাকী মুৰববী বিষয়াৰ লগত কথা পাতি কি কি ধৰণে সহায় কৰিব লাগিব সেই সহায় কৰাৰ আশ্বাসো ইতিমধ্যে দিছে এতিয়া কথাটো হ'ল যিটো প্ৰশ্ন আপুনি সুধিছে যে চি বি চি বি আইয়ে আৰম্ভ কৰিলেও এই প্ৰক্ৰিয়াটো ক'ৰবাত ইমানতে বন্ধ হৈ যাবনে যে বা অবৈধ ট্ৰেডিং কাৰবাৰ অসমত ভৱিষ্যতে আৰু নোহোৱাৰ সম্ভাৱনা আছেনে সেই নোহোৱাৰ সম্ভাৱনা নুই কৰিব নোৱাৰি গীতানগৰ থানাৰ যিটো গোচৰ ইতিমধ্যে চি বি আইলৈ গৈছে সেই গোচৰটো সন্দৰ্ভত যদি আমি চাওঁ যে দেখা পোৱা গৈছে পূৰ্বতেও সেইকেইজনৰ বিৰুদ্ধে তেনেধৰণে কাম কৰাৰ অভিযোগ আছে এইবাৰ আকৌ কৰিলে এইবাৰ চি বি আই লৈ গ'ল চি বি আইৰ ওচৰত তেওঁলোক কাৰাবাসেই খাটিলে কিন্তু ওলাই আহি পুনৰ তেনেধৰণৰ কাম নকৰিব যে সেয়া কেতিয়াও ক'ব পৰা নাযায় হয়তো কাম কৰাৰ তৰিকাটো বদলাব পাৰে কাম কৰা পদ্ধতিটো তেওঁলোকে বদলাব পাৰে যেনে এতিয়া এই যিজন গীতানগৰ থানাই গ্ৰেপ্তাৰ কৰা তেওঁ প্ৰতিদিনে যি তেওঁলোকৰ এপছত জমা ৰখা ধনৰ ওপৰত প্ৰতিদিনে শূন্য দশমিক আঠ শতাংশ তেওঁলোকে প্ৰফিট দিম বুলি কৈছিল অৰ্থাৎ যদি কাৰোবাৰ এশ টকা থাকে তে এশ টকাত তেওঁ এটা দিনৰ বাবে আশী পইচাকৈ তেওঁ লাভ কৰিব গতিকে এনেধৰণে প্ৰফিট দি দিয়া কৈছিল কিন্তু একেটা সময়ত চুমি বৰাই আকৌ থাৰ্টিন পাৰ্চেণ্ট পৰ্যন্ত প্ৰফিট দিয়াৰ কথা কৈছিল প্ৰতি মাহে গতিকে ইয়াত এই যিটো কাৰোবাৰ কাম কৰাৰ যিটো পদ্ধতি পদ্ধতিটো বেলেগ হ'ব কালিলৈ ওলাই আহি তেওঁলোকে যে আকৌ নকৰিব সেই কথাটো কিন্তু নীলোৎপল কোনো কাৰণে নিশ্চিত নিশ্চিতি প্ৰদান কৰিব নোৱাৰি অন্য যিটো কথা আপুনি সুধিছে নিলোৎপল যে এতিয়া যে চি বি আই হাতত ল'ব সেই কথাটো চি বি আই কিমান আচলতে এই গোটেই তদন্ত প্ৰক্ৰিয়াটো আগবঢ়াই লৈ যাবলৈ সক্ষম হ'ব আমি আশা কৰিছোঁ চি বি আই সফল হওক আৰু চি বি আইৰ লগতে বাকী যি তিনিটা ডিপাৰ্টমেণ্ট ইয়াৰ লগত সংযুক্ত কৰা হৈছে তেওঁলোকেও একত্ৰিত হৈ এই কামখিনি সফল হওক আৰু যিসকল লোকে ধন বিনিয়োগ কৰি আজিৰ তাৰিখত তেওঁলোক আচলতে এক প্ৰকাৰ তেওঁলোকৰ গাঁঠিৰ সকলো ধন গুচি গ'ল এনেকুৱা লোক আছে যি নিজৰ পত্নীৰ গহনা থৈ আহি ধন জমা দিছিল এনেধৰণৰ ট্ৰেডাৰৰ হাতত সেইসকল লোক এনেকুৱা লোক আছে আমি যাক চিনি পাওঁ যে যি খেতিৰ মাটিডৰা বিক্ৰী কৰি আহি অধিক লাভৰ আশাত ধন জমা দিছিল সেইসকল লোক লোকৰ ওপৰত মাধমাৰ যিটো পৰিলে এনেধৰণে যাতে কোনেও ভৱিষ্যতে মাধমাৰ সোধাব নোৱাৰে তেনেধৰণৰ এটা প্ৰক্ৰিয়া আৰম্ভ হওক আৰু এই তদন্তৰ দ্বাৰাই এওঁলোকে ভৱিষ্যতে যাতে তেনেদৰে জাল পেলাই কাকো ঠগিব নোৱাৰে তাৰ এটা দীঘলীয়া ব্যৱস্থা হওক সেই কথাটো আমি আশা কৰিম আৰু লগতে যদিও ইতিমধ্যে বহুজনে কয় যে চি বি আই যিটো সফলতাৰ হাৰ সেইটো ক'ৰবাত নহয় ক'ৰবাত কিন্তু এশ শতাংশ নহয় বা তেওঁলোকে ষাঠি শতাংশ ক্ৰছ কৰিব পৰা নাই চাৰ্জশ্বীট তেওঁলোকে দাখিল কৰে কিন্তু চাৰ্জশ্বিটৰ পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে সকলোকে কিন্তু দোষী সাব্যস্ত তেওঁলোকৰ গোচৰত কৰিব নোৱাৰেগৈ আদালতৰ মজিয়াত গতিকে সেই সফলতাৰ হাৰ যিহেতু কম এই ক্ষেত্ৰতো আচলতে চি বি আই লৈ গোচৰকেইটা হস্তান্তৰ হোৱাৰ পিছত বহুতে বহু কথা ক'লে কিন্তু সমান্তৰালকৈ এই কথাটো কিন্তু বহুতে কৈছে যে ইয়াৰ গোটেই চক্ৰান্তটোত কোনোবা এটা বৰাক সেইটো ট্ৰেডিঙৰ গোচৰ তাত যিজন লোক অভিযুক্ত অভিযুক্ত গাড়ীখন লৈ আকৌ ৰাজনৈতিক ৰাজনৈতিক নেতাই তেওঁলোকে ৰেলী কৰে এজন ছাত্ৰ নেতা দৰঙৰ তেওঁৰ যিখন বিলাসী বাহন সেই বিলাসী বাহন বাহনত ঘূৰি ফুৰে এজন ৰাজনৈতিক নেতা তেওঁলোক আটাইকেইজন আজি ট্ৰেডাৰত অভিযুক্ত গতিকে ট্ৰেডিঙত যে ৰাজনীতিটো সোমাই আছে এই কথাবিলাকে কৈ দিয়ে ইয়াৰ পৰা নোহোৱা হৈ যোৱাৰ পিছত প্ৰসংগটো ওলাইছে যিহেতু দীপাংকৰ বৰ্মনৰ প্ৰসংগটো ওলাইছে বহুতে অভিযোগ কৰিছে লগতে সন্দেহো কৰিছে যে দীপাংকৰ বৰ্মনক যিধৰণে তেওঁক তালাচী চলাব তেওঁক বিচাৰিব লাগিছিল তেওঁৰ বিৰুদ্ধে অভিযান চলিব লাগিছিল বা তেওঁক ধৰিব লাগিছিল ধৰাৰ বাবে তেওঁক কৰায়ত্ব কৰাৰ বাবে যিধৰণে পদক্ষেপ ল'ব লাগিছিল সিমানখিনি পদক্ষেপ অসম আৰক্ষে লোৱা নাছিল বুলি যিয়ে অভিযোগ সাধাৰণ লোকে কয় সৰ্বস্তৰত বা সাধাৰণ স্তৰত যি কথা ওলাইছে যে অভিযোগ উখাপন হৈছে সন্দেহ হৈছে এতিয়া আপুনি যিটো কথা কৈছে যে ৰাজনীতি কোনো কোনো ক্ষেত্ৰত হয়তো জড়িত হৈ থাকিব পাৰে এটা সন্দেহ কৰিব পাৰি দীপাংকৰ ব্ৰৱণৰ কেছটো যদি চোৱা হয় দীপাংকৰ বৰ্মনক আজিও কৰায়ত্ব কৰিবলৈ যিমানখিনি তৎপৰতা গ্ৰহণ কৰিব লাগিছিল হয়তো সিমানখিনি কৰা নাই ক'ৰবাত কিবা এটা ৰৈ গৈছে সংবাদ মাধ্যমৰ বাতৰি সম্প্ৰচাৰ কৰাৰ পাছতে যেন দীপাংকৰ ব্ৰমণৰ বিৰুদ্ধে আৰক্ষী বা প্ৰশাসন তৎপৰ হৈ পৰে এতিয়া দীপাংকৰ বৰ্মনৰ যিটো কেছ বহু হাজাৰ হাজাৰ কোটি টকাৰ কেলেংকাৰী বা কৰিব পাৰি নেকি এই গোটেই চক্ৰান্তটো আঁৰত কেইবাজনো ৰাজনৈতিক নেতাৰ হাত থকাৰ ইংগিত ইতিমধ্যে অসম আৰক্ষীয়ে লাভ কৰিছিল দীপাংকৰ বৰ্মনে একাংশ ৰাজনৈতিক নেতাৰ ধন তাত বিনিয়োগ কৰিছিল যিসকল ৰাজনৈতিক নেতাক তেওঁ ইয়াৰ পৰা পলায়ন কৰা অৱস্থাত যে না ৰাজনৈতিক নেতাকেইজনে যেতিয়া হেঁচা প্ৰয়োগ কৰিলে হেঁচা প্ৰয়োগ কৰাৰ সময়ত আন এজন কল কলিতা উপাধিৰ ৰাজনৈতিক নেতাৰ যোগেদি সেই ধনখিনি ঘূৰাই দিয়াৰো আশ্বাস দিছিল অৰ্থাৎ দীপাংকৰ বৰ্মনৰ সোঁৱে বাওঁৱে আগে পিছে যে ৰাজনৈতিক নেতা আছে ইয়াতকৈ আৰুতো প্ৰমাণ দৰকাৰ নাই গতিকে ৰীপাংকৰ বৰ্মইৰ পৰা আৰম্ভ কৰি বৰাক সেই যুৱকজনলৈকে প্ৰতিজন ট্ৰেডাৰৰ আঁৰত ৰাজনৈতিক ব্যক্তি লুকাই আছে আৰু ৰাজনৈতিক ব্যক্তিৰ স্বত্ব ছাইত থাকি পোষকতাত এই কামবিলাক কৰি যোৱা হৈছিল আৰু সেয়েহে আজি ক'ৰবাত নহয় ক'ৰবাত দুই এজন ৰাজনৈতিক নেতাৰো পইচা গৈছে এই যি অবৈধ ট্ৰেডিঙত কিন্তু ইয়াৰ মানে এইটো নহয় যে সকলো ৰাজনৈতিক নেতাই একাংশ ৰাজনৈতিক নেতাৰ পৃষ্ঠপোষকত চলি থকা কথাটো স্পষ্ট হোৱাৰ পিছতেই মুখ্যমন্ত্ৰীয়ে সিদ্ধান্ত ল'লে যে এই গোটেই বিষয়টো অসমৰ পৰা বাহিৰত পঠাই দিব লাগে যাতে নিৰপেক্ষ তদন্ত হ'ব পাৰে মুখ্যমন্ত্ৰীগৰাকীয়ে এইখিনি ধন্যবাদৰ পাত্ৰ যে চি বি আইৰ দৰে অনুষ্ঠান এটাৰ মাজলৈ ঠেলি দি তাত ই ডি ডি বি টি ডি আৰু তাৰ সমান্তৰালকৈ আহ ইনকাম টেক্স সকলোকে সংযুক্ত কৰি তেওঁলোকে আগবঢ়াই নিবলৈ যিটো ব্যৱস্থা কৰিলে যাৰ দ্বাৰা জনসাধাৰণৰ যি যিটো বিশ্বাস সেই বিশ্বাসটো ঘূৰি আহিব ভালেই কৰিলে বুলি ক'ব লাগিব মুখ্যমন্ত্ৰীগৰাকীয়ে ধন্যবাদ পাত্ৰ কিন্তু কথাটো হ'ল এই যিসকল ৰাজনৈতিক নেতাই ইমান দিনে আশ্ৰয় দিছিল তেওঁলোকতো এতিয়া চি বি আইৰ পৰা বাচি যাব নোৱাৰিব যিকেইজনৰ ধন বিনিয়োগ হোৱাৰ তথ্য আছে যি ডাইৰেক্ট মুখ্যমন্ত্ৰী বা ডাইৰেক্ট কোনোবা এজন মন্ত্ৰী বা বিধায়কে নাই দিয়া কিন্তু কাৰোবাৰ হয়তো এইটো ধন বিনিয়োগ কৰিছে সেয়া কালিলৈ জেৰাৰ কাৰ্যালয়ত জেৰাৰ সময়তটো ওলাই যাব আৰু গতিকে কাইলৈ তেওঁলোক হয়তো চি বি আইৰ ওচৰত হাজিৰ হ'ব লাগিব পৰা পৰিৱেশ এটা আহিব হয় যিহেতু দীপাংকৰ ভৱনৰ কথা ওলাইছে সপ্তনীলীলীলীলীল দাসৰ প্ৰসংগ ইয়ালৈ আহিব পাৰে স্বপ্নলীল দাসৰ সন্দৰ্ভত ইতিমধ্যে আমি বহু বাতৰি সম্প্ৰচাৰ কৰিছোঁ সপ্নলীল দাসৰ যিসকল সমৰ্থক আছে তেওঁৰ সৈতে ঘূৰি ফুৰে বা ট্ৰেডিঙৰ ক্লাছ হয় তেওঁলোকে বহু লম্ফম্ফ কৰিছিল যে তেওঁলোক বৈধ হয় তৎসত্বেও কিন্তু স্বপ্নলীল দাস শাৰী নগ'ল নিশ্চিতভাৱে চি বি আই তেওঁৰ তেওঁকো তদন্তৰ আওতালৈ হয়তো আনিব বা বা আনিবই যিহেতু ইতিমধ্যে সকলো গোচৰ চি বি আইলৈ হস্তান্তৰ কৰা হৈছে এতিয়া ৰাজ্যখনত যিসমূহ ট্ৰেডিঙৰ কথা চলি আছে বা ট্ৰেডিঙৰ যি কেলেংকাৰী চলি আছে একাংশ লোকক ট্ৰেডিঙৰ নামত প্ৰবঞ্চনা কৰা হৈছে এইসকল যিসকল লোকৰ বিৰুদ্ধে গোচৰ ৰুজু হোৱা নাছিল বা যিসকল লোক এতিয়াও তদন্তৰ আওতালৈ অহা নাছিল চি বি আইয়ে গোচৰসমূহ লোৱাৰ পাছত সেইসকল লোকো তদন্তৰ আওতালৈ নিশ্চয় আহিব গোচৰ ৰুজু হওক বা নহওক চি বি আই বিচাৰিবনে তেনেকুৱা প্ৰক্ৰিয়াত আছেনে নাই নিশ্চিতভাৱে আছে বহুলোকক অসম আৰক্ষীয়ে তেওঁলোকৰ আত্মসন্মান তেওঁলোকৰ সমা সামাজিকভাৱে তেওঁলোকৰ স্থিতি ইত্যাদি বিভিন্ন কাৰণত বহু লোকক তেওঁলোকে সন্মুখলৈ অনা নাছিলে কিন্তু এনেধৰণে গোচৰ আমি চুমি বিশালৰ গোচৰটো যদি চাওঁ থ্ৰী ফিফটি টু অব্লিক টুৱেণ্টি ফ'ৰ গোচৰ নম্বৰ ডিব্ৰুগড় সদৰ পি এছ আৰু তাৰ সমান্তৰালকৈ থ্ৰী ফিফটি ফ'ৰ অব্লিক টুৱেণ্টি ফ'ৰ যিটো ডিব্ৰুগড় পি এছৰ গোচৰ গোচৰতেই ডিব্ৰুগড়ৰ একাংশ কেলেংকাৰীটোৰ লগত সোমোৱা নাই তেওঁলোক ইনভেষ্টৰ আছিল তেওঁলোকে তাত বিনিয়োগ কৰি আজি তেওঁলোকৰ গাঁঠিৰ ধন হেৰাল কিন্তু সেইসকল লোকক কোনে কোনে দিলে তেনে এশতকৈ অধিক ষ্টেটমেণ্ট আৰক্ষীয়ে লৈছে এশ জনতকৈ অধিক লোকে ষ্টেটমেণ্ট আহি দাখিল কৰিছে বহুতে ষ্টেটমেণ্টত লিখি দিছে যে আমাৰ ষ্টেটমেণ্টটো প্ৰয়োজন হ'লে এফ আই আৰ হিচাপে আপোনালোকে গণ্য কৰিব পাৰি সেইবুলিও লিখি দিছে কিন্তু তাৰপিছত কিন্তু সেই লোকসকলৰ সামাজিক তেওঁলোকৰ যিটো স্থিতি বা সমাজখনত তেওঁলোকৰ যিটো উচ্চ নাম সেই নামৰ বাবেই বা তেওঁলোকৰ সমাজখনত থকা প্ৰভাৱটোৰ বাবে তেওঁলোকৰ নামবিলাক ৰাজহুৱা কৰাৰ পৰা অসম আৰক্ষী বিৰত আছিলে কিন্তু সেই কথাখিনি সিমানলৈকে অসম আৰক্ষীয়েহে ভাবিব সেই কথাবিলাক তেওঁলোকৰ সমাজত সন্মান কিমান এই কথাবিলাক চি বি আই নাভাবে চি বি আই যাৰ নাম পাব এড্ৰেছ ল'ব ন'টিছ পঠাই দিব আৰু ন'টিছ আৰু ন'টিছত থকা সময় আৰু তাৰিখত আহি চি বি আইৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব ইয়াত কোনো সামাজিকভাৱে তেওঁ কি পোষ্টত চাকৰি কৰে তেওঁ সমাজত কি হয় তেওঁ অধ্যাপক হয় তেওঁ চিকিৎসক হয় এই কথাবিলাক চি বি আইৰ ওচৰলৈ নাহিব বিমল ভূষণ ইতিমধ্যে যিসকল লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে ট্ৰেডিং কেলেংকাৰী প্ৰবঞ্চনা বহু লোকক প্ৰবঞ্চনা কৰি যিসকলক ট্ৰেডিং কৰিছিল যিসকলক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে তেওঁলোকৰ বিৰুদ্ধে যি গোচৰ বা ধাৰা ৰুজু হৈ আছে এতিয়া চি বি আই চি বিদ্যহতে অসম আৰক্ষীৰ যি কেইটা গোচৰ আছে সেই একচল্লিশটা গোচৰৰ ওপৰত যি কেইটা গোচৰ নম্বৰ সেই গোচৰ নম্বৰকেইটাৰ ওপৰতেই তেওঁলোকে প্ৰাথমিক তদন্ত কৰিব প্ৰাথমিক তদন্ত কৰাৰ পিছত তেওঁলোকে সিদ্ধান্ত লব যে তেওঁলোকে এটা গোচৰ লব নে তেওঁলোকে পৃথকে পৃথকে ডিষ্ট্ৰিক্ট ৱাইজ বা জোন ৱাইজত তেওঁলোকে বেলেগ বেলেগ গোচৰ ৰুজু কৰিব গতিকে নিজাববীয়া যদি তেওঁলোকে গোচৰ লয় তেতিয়াহ'লে প্ৰিলিমিনাৰী এনকুৱাৰী ৰিপ'ৰ্ট জমা দিয়াৰ পিছত দিল্লীৰ পৰা অনুমোদন আহিব ই ডিৰ চি বি আইৰ মুখ্য কাৰ্যালয়ৰ পৰা আৰু মুখ্য কাৰ্যালয়ৰ পৰা অহা অনুমোদন পোৱাৰ পিছতহে তেওঁলোকে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিব পাৰে গতিকে এই যিখিনি তদন্ত এই তদন্তৰ ওপৰত ভিত্তি কৰি অসম আৰক্ষীৰ কেছ ডায়েৰীৰ ওপৰত ভিত্তি কৰি আদালতত জমা দিয়া তথ্য প্ৰমাণৰ ওপৰত ভিত্তি কৰি তেওঁলোকে সকলো গোটাই তেওঁলোকে এখন প্ৰাথমিক অনুসন্ধান আচলতে ৰিপ'ৰ্ট এটা জমা দিব আৰু সেই প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰিহে বাকীখিনি সিদ্ধান্ত হ'ব গতিকে এই মুহূৰ্তত কৈ দিব নোৱাৰি যে চি বি আই নিজাববীয়া গোচৰ ৰুজু কৰিব নে এটা গোচৰেই হ'ব নে পৃথক পৃথক গোচৰ হ'ব সেই কথাটো একেমুখে কৈ দিয়া টান কিন্তু আমাৰ হাতত থকা ভিতৰুৱাকৈ তথ্য যি আহিছে সেই তথ্য মতে একচল্লিছটা গোচৰৰ যিহেতু দীঘলীয়া কাৰবাৰ হ'ব গতিকে তাক জৌন ৱাইজ ভাগ কৰা গৈছে জৌন ৱাইজ ভাগ কৰি এজন আই জি পিৰ নেতৃত্ব

মুঠ একচল্লিছটাকৈ গোচৰ চি বি আইলৈ হস্তান্তৰ কৰা হৈছে ৰাজ্যত যিমানটা ট্ৰেডিঙৰ নামত কেলেংকাৰী সংঘটিত হৈছে প্ৰ প্ৰবঞ্চনা সংঘটিত হৈছে সকলো গোচৰৰ তদন্ত কৰিব চি বি আইয়ে ইতিমধ্যে আৰম্ভ কৰিছে তদন্তৰ কাম গুৱাহাটী ডিব্ৰুগড় তৎপৰতা গ্ৰহণ কৰি চি বি আই তদন্ত আৰম্ভ কৰি দিছে চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ